শ্ৰী ইউনচালী চাহাব তেখেত এজন বিশিষ্ট সমাজ সংগঠক, শিক্ষাবিদ আৰু বিশিষ্ট বিচাৰক হিচাপে আমাৰ সমাজত প্ৰতিষ্ঠিত। তেওঁ সমাজৰ কাৰণে বহুত কৰিবলগীয়াখিনি কৰিছিল আৰু আমাৰ এই সমাজত এজন অভিভাৱক হিচাপে তেওঁ কাম কৰিছিল। ভুলি দুখীয়া সকলোৰে কাৰণে তেওঁ সমান সমভাৱে তেওঁ কাম কৰি গৈছিল। আজি পবিত্ৰ মক্কা শ্বৰীফত প্ৰায় আধা ঘণ্টামান আগত তাৰে মেডিকেল টীমে ডিক্লেয়াৰ কৰিছে তেওঁ মৃত্যুবৰণ কৰিছে বুলি। এই খবৰ পাই বহুত মানুহ তেখেতৰ ঘৰলৈ আগমন কৰিছে আৰু আমি তেখেতৰ মৃত্যু আমি সমাজে দুখ পাইছোঁ আৰু যেন আমাৰ সমাজৰ পৰা এজন অভিভাৱক আমি হেৰুৱাইছোঁ। আৰু তেখেতৰ মাতৃঘাতৰ কাৰণে আমি দোৱা কৰিছোঁ আল্লাহ যাতে তেখেতক জান্নাতুল ফেৰদৌছ নিশ্চিত কৰে তাৰে কামনা। কিন্তু আজি দুদিন আগত আমি খবৰ পাইছোঁ তেখেতৰ গা ভাল না, তেখেত হজ কৰিব গৈছে। আলহাজ মাষ্টৰ ইউনুছ আলী চাহাব মোৰ ডাঙৰ দাদা হয়, তেখেত হজ কৰিব গৈছিল আৰু এতিয়া আমি খবৰ পাইছোঁ তেখেত আৰু দুনিয়াত নাই। এইখিনি আমি খবৰ পাইছোঁ। সেইজনো আমাৰ দাদা হয় মাষ্টৰ লিয়াকত আলী চাহাব, তেখেতে আমাক খবৰ জনাইছে তেখেত আৰু দুনিয়াত নাই। তেখেত যোৱা সময়ত যোৱা মাহৰ 10 তাৰিখে গুৱাহাটী বিমানবন্দৰৰ পৰা জিদ্দালৈ গৈছে, জিদ্দাৰ পৰা মক্কাত গৈছে। গৈ হজৰ কাম আৰামত ধুনীয়াকৈ সমাধা কৰিছে। সমাধা কৰাৰ পিছত আজি তেখেতৰ এন্তেকাল হৈছে ৰাতিপুৱা 10:30 এনেকুৱা টাইমত। আমিতো আৰু দেখা নাই, শুনাটোহে কৈছোঁ তেখেতে এন্তেকাল কৰিছে। তেখেতৰ কাৰণে আমি মাগফিৰাতৰ কাৰণে দোৱা খুজিছোঁ। আপোনালোকে সবাই দোৱা কৰিব, আমি দোৱা কৰি আছোঁ আল্লাহ পাকে তেখেতক বিনা হিচাপে জান্নাতুল ফেৰদৌছ নচিব কৰক। আৰু তেখেত দুনিয়াত থাকোঁতে আমাৰ ইয়াত এই গাঁৱৰ এই অঞ্চলৰ যিমান শিক্ষানুষ্ঠান প্ৰতিষ্ঠান আছিল সবৰ লগতে জড়িত আছিল, ভাল কাম কৰি থৈ গৈছে। যদি কোনো বিচাৰতো গৈছে সুবিচাৰ সৎ বিচাৰ কৰিছে তেখেতে। কোনো অসৎ কাম আৰু অসৎ বিচাৰ মিছা কথা আমি জিন্দগীত তেখেতৰ মুখত শুনা নাই। খুব ভাল মানুহ আছিল, আল্লাহ পাকে তেখেতৰ ভাল কৰক। আৰু আল্লাহ আমিতো আৰু তেখেতক দেখা নাই মৰা সময়ত, আল্লাহ তেখেতৰ ভাল কৰক, জান্নাতুল ফেৰদৌছ নচিব কৰক। চলী চাহাব মোৰ শিক্ষাগুৰু আছিল আৰু তেখেত আইলডাঙনি মুক্তাব স্কুলৰ প্ৰধান শিক্ষক আছিল। আৰু 4-5 বছৰমান আগত তেখেত ৰিটায়াৰ্ড কৰিছে আৰু পবিত্ৰ হজত গৈছিল। আৰু আমাৰ এটা কথা আছে যে হজত গৈ মৃত্যুবৰণ কৰা আমাৰ কাৰণে মংগলজনক আৰু তেখেতক আল্লাহ জান্নাতুল ফেৰদৌছ নচিব কৰক। আৰু আজি আমি আইলডাঙনিবাসীয়ে এজন আদৰ্শবান শিক্ষক আৰু এজন সমাজসেৱক হেৰুৱালোঁ। আমাৰ সমাজ সেৱা কৰাৰ ক্ষেত্ৰত আমাক যথেষ্ট মানে শিক্ষাগুৰুৰ নিচিনা শিক্ষাগুৰুসকলে যেনেকৈ মানে হেৰি কৰে, শিক্ষাদানৰ ক্ষেত্ৰতেই হওক, সামাজিক ক্ষেত্ৰতেই হওক, সব ক্ষেত্ৰতে আমাক সমাজৰ এজন ভাল মানে প্ৰতিনিধি আমি হেৰুৱাইছোঁ। আজি আইলডাঙনি বাহিৰ কাৰণে এজন দুখ লগা খবৰ, তেখেত মক্কাত গৈ ইন্তেকাল হৈছে। আমি সবে তেখেতৰ কাৰণে দোৱা কৰোঁ, আল্লাহে তেখেতক জান্নাতুল ফেৰদৌছ নচিব কৰক। গৰমৰ দিন, আপোনাৰো চুলিকোচাই হওক বা স্কিনখনেই হওক, যতন লোৱাটো প্ৰয়োজনীয় নহয় জানো? লগতে হাত ভৰি যতনো খুবেই প্ৰয়োজনীয়। পিছে সমস্যাৰ কথা ক'বলৈ গ'লে শেষ নকত, কিয়নো তাতোতকৈ ডাঙৰ সমস্যাটো হ'ল মেদবহুলতা, ওজন বৃদ্ধি। পিছে এই আটাইবোৰৰ সমাধান এতিয়া আপোনাৰ একেবাৰে নিচেই কাষত, আপোনাৰ কাষত ভেলিচিমোবিজ, য'ত থাকিব শ্লিমিং, বিউটি, ডাৰ্মেট, লেজাৰ, পিলিং ট্ৰিটমেণ্টকে আদি কৰি ভিন্ন ফেচিলিটিজ আপোনাৰ বাবে। এই মাহে আউটষ্টেচনৰ পৰাও আহে এস্থেটিক বিশেষজ্ঞসকল। খুব কম খৰচতে লাভ কৰক আপুনি ভুগি থকা সমস্যাৰ সকলোখিনি সুবিধা। গতিকে দেৰি কিহৰ, আজিয়ে যোগাযোগ কৰক 9395305278 অথবা 8638403507 নম্বৰত। গতিকে আজিয়ে ভিজিট কৰক গুৱাহাটী মহানগৰী ছুপাৰ মাৰ্কেট বাছ ষ্টপৰ নিচেই কাষত ইউনিক ভেনিউ
5th floor opposite Assam State Fire Service, GS Road, Guwahati.